মই এতিয়া বৰ্তমান উপস্থিত আছো গুৱাহাটীৰ বশিষ্ঠ চাৰিআলি নতুন বজাৰ অৰ্থাৎ শনি মন্দিৰৰ কাষতে এখন দোকানত, যিখন দোকানত কম দামত মোবাইল পোৱা যায়, লগতে কম দামত আপোনাৰ বেয়া হৈ যায় মোবাইলটো ঠিক কৰি দিয়া হয়। তেন্তে আহকচোন ইয়াতনো ছেকেণ্ড হেণ্ড মোবাইলৰ কেনেকুৱা ধৰণৰ কালেকশ্যন আছে চাওঁ, লগতে বেয়া হৈ যায় মোবাইল কেনেকৈ ভাল কৰি দিয়ে চাওঁ। তো এয়া আছিলে দিব্যাংশ কমিউনিকেশ্যন।